লক্ষ্য বানমুক্ত গুৱাহাটী। নলাত নামী কাম কাজৰ তদাৰক মন্ত্ৰী অশোক সিংহলৰ ছুপাৰ চাকাৰৰে জাবৰ নিষ্কাশনত ছুপাৰ ফ্লপ জি এম চি। গুৱাহাটী পৌৰ নিগমৰ স্বৰূপ উদঙালে গুৱাহাটী উন্নয়ন দপ্তৰৰ মন্ত্ৰীয়ে। ইচ্ছাকৃতভাৱে জি এম চিয়ে এই গোটেই প্ৰকল্পটো ফেইল কৰি দিব বিচাৰিছিলে, কিন্তু আমি যেতিয়া হেঁচা মাৰি ধৰিলোঁ আৰু এতিয়া আমি দেখুৱাই দিলোঁ, এতিয়া তেখেতসকলে কৰিব লাগিব। গুৱাহাটী মহানগৰী বানমুক্ত হ'ব। কৃত্ৰিম বানৰ যন্ত্ৰণাৰ পৰা সকাহ পাব গুৱাহাটীবাসীয়ে। তাৰ বাবেই ব্যয়বহুল ছুপাৰ চাকাৰ অনা হৈছিল গুৱাহাটীলৈ। দিনে প্ৰতি শ শ মেট্ৰিক টন জাবৰ নিষ্কাশন কৰিব পাৰে এই ছুপাৰ চাকাৰে। কিন্তু গুৱাহাটীৰ স্মাৰ্ট চিটিয়ে পৌৰ নিগমক উপহাৰ দিয়া ছুপাৰ চাকাৰ চলাবই নোৱাৰিলে জি এম চিয়ে, যাৰ পৰিপ্ৰেক্ষিতত ত্ৰিপুৰাৰ পৰা ঠিকাদাৰ হায়াৰ কৰিবলগীয়া হ'ল গুৱাহাটী উন্নয়ন নিগমে। ইয়াৰ আগতে জি এম চিয়ে চলাইছিলে, আৰু জি এম চি মইতো মানে ক'ব খোজা নাই, তথাপিও ক'ব লাগিব যে জি এম চিত থকা মানুহখিনিয়ে ইচ্ছাকৃতভাৱে এই ছুপাৰ চাকাৰ মেচিনবোৰ চলোৱা নাছিল। কি তেওঁলোকৰ অবিহনী আছিল মই ক'ব নোৱাৰোঁ, কিন্তু মেনুৱেলিয়ে কাম কৰিব খোজে, মেচিনেদি কাম কৰিব নোখোজে। নাই মই মানে চবকে মানে মিটিঙতো কৈ দিছোঁ যে কোনো যদি মানে ইয়ে কৰে, চৰকাৰৰ যিটো ইনিচিয়েটিভ তাত যদি বাধা সৃষ্টি কৰে তাৰ ওপৰত ব্যৱস্থা হ'ব। গুৱাহাটী মহানগৰীৰ ৰুক্মিণী গাঁৱত বাহিনী নৈত নামি ছুপাৰ চাকাৰৰ কাম কাজৰ তদাৰক কৰিলে মন্ত্ৰী অশোক সিংহলে। পৌৰ আয়ুক্তক লগত লৈ কাম কাজৰ তদাৰক কৰি সন্তুষ্টি প্ৰকাশ কৰিলে গুৱাহাটী উন্নয়ন বিভাগৰ মন্ত্ৰীজনে। গুৱাহাটী স্মাৰ্ট চিটিয়ে কেইবাখন ছুপাৰ চাকাৰ দিছিলে, কিন্তু জি এম চিয়ে সদব্যৱহাৰ নকৰাৰ কাৰণে এই মেচিনৰ যিটো প্ৰয়োজন আছিলে, যাৰ কাৰণে মেচিন অনা হৈছিল, আমি কৰিব পৰা নাছিলোঁ। দুই আঢ়াই মাহ পূৰ্বে মই ত্ৰিপুৰাত গৈছিলোঁ আৰু তাত ৰাতিপুৱা মৰ্ণিং ৱাক কৰোঁতে ছুপাৰ চাকাৰ ভালকৈ কাম কৰি আছিল বুলি মোৰ উপলব্ধি হ'ল। তাৰ মানুহখিনিৰ লগত কথা পাতি যিজন কণ্ট্ৰেক্টৰে তাত চলাই আছিল তাক মাতি আনি আজি ডেমো এটা কৰিব দিলোঁ, আৰু আমি দেখিলোঁ যে ছুপাৰ চাকাৰ ভালকৈ কাম কৰি আছে, যিটো প্ৰয়োজনৰ কাৰণে অনা হৈছিল, খুব ব্যৱহাৰিক মেচিন, আৰু সফলতাৰে তেখেতসকলে গোটেই অপাৰেশ্যনটো যোৱা দুই ঘণ্টা চলাই আমাক দেখুৱালে। গুৱাহাটীক বানমুক্ত কৰিবলৈ জি এম চি অথবা জি এম ডি এৰ তৎপৰতাই যথেষ্ট নহয়। মহানগৰক কৃত্ৰিম বানমুক্ত কৰিবলৈ সহায় লাগিব গুৱাহাটীৰ প্ৰতিজন বাসিন্দাৰ। সজাগ আৰু সচেতন নহ'লে বানমুক্ত গুৱাহাটীৰ সপোন সপোন হৈয়েই ৰ'ব। ব্যৱস্থাত অলপ খেলিমেলিটো আছে, খেলিমেলি জি এম চি তৰফৰ পৰাও আছে, খেলিমেলি অলপ ৰাইজৰ তৰফৰ পৰাও আছে, নোহোৱা নহয়। মানুহখিনিক আমি বাৰম্বাৰ কৈ আছোঁ যে বৰবিলাক নালা নৰ্দমাত নেপেলাব, যেতিয়া ডিচিল্টিং কৰে তাততো মদৰ বটলে বটল ওলায়, এই মদৰ বটল যদি নালাৰ পৰা ওলাব লাগে, তেতিয়া জি এম চিৰো এটা শক্তি আছে, তাই এই শক্তিৰ বাহিৰে জি এম চিও যায় চাফা কৰিব নোৱাৰে। চ' ৰাইজেও সহযোগ কৰক, জি এম চিও ভালকৈ কাম কৰক, আমি মিলিজুলি ভাল পৰিৱেশ ৰচনা কৰিব পাৰিম। কেমেৰা পাৰ্চন শংকৰ দেৰ সৈতে অভিলাষা বৰা, নিউজ লাইভ, গুৱাহাটী।